নমস্কাৰ আপোনালোক সকলোকে পুনৰবাৰ মোৰ ইউটিউব চেনেল জ্ঞান অপ্ৰয়ালৈ স্বাগতম জনাইছোঁ আজি মই স্পৰ্টছ জিকা অৰ্থাৎ খেল জগতৰ কেইটামান প্ৰশ্ন আপোনালোকলৈ আগবঢ়াইছোঁ যদি ভিডিঅ'টো ভাল পায় লাইক কমেণ্ট কৰিব আৰু চেনেলটোলৈ যদি নতুনকৈ আহিছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আজিৰ প্ৰথম প্ৰশ্নটো হৈছে নেম দি ফাৰ্ষ্ট ওমেন গ্ৰেণ্ডমাষ্টাৰ অৱ ইণ্ডিয়া ভাৰতৰ প্ৰথম মহিলা গ্ৰেণ্ডমাষ্টাৰগৰাকীৰ নাম কি অপশ্যন নাম্বাৰ এ এছ বিজয় লক্ষ্মী অপশ্যন নাম্বাৰ বি ইচাকৰ বেদী ইয়াৰ উত্তৰতে হ'ব অপশ্যন নাম্বাৰ এ এছ বিজয়লক্ষ্মী হ'ল ভাৰতৰ প্ৰথম মহিলা গ্ৰেণ্ডমাষ্টাৰ নেক্সট প্ৰশ্নটো হৈছে কুইচ ইণ্টাৰনেশ্যনেল ফেমাছ ফুটবল প্লেয়াৰ ইজ অলছ' ন'নেছ ব্লেক পাৰ্ল কোনজন বিখ্যাত আন্তঃৰাষ্ট্ৰীয় ফুটবল খেলুৱৈক ক'লামুকুতা হিচাপে জনা যায় অপশ্যন নাম্বাৰ এ লোথাৰ মেথেউচ অপশ্যন নাম্বাৰ বি পেলে ইয়াৰ উত্তৰতে হ'ব অপশ্যন নাম্বাৰ বি পেলে পেলেক ক'লামুকুতা হিচাপে জনা যায় নেক্সট প্ৰশ্নটো হ'ল হোৱাটজ এল বি ডব্লিউ ষ্টেণ্ড ফৰ ইন ক্ৰিকেট ক্ৰিকেটত এল বি ডব্লিউ মানে কি অপশ্যন নাম্বাৰ এ লেগ বিহাইণ্ড উইকেট অপশ্যন নাম্বাৰ বি লেগ বিফৰ উইকেট অপশ্যন নম্বৰ চি লং বিফৰ উইকেট আনচাৰ হৈছে অপচন নম্বৰ বি লেগ বিফ'ৰ উইকেট এল বি ডব্লিউ মানে লেগ বিফ'ৰ উইকেট নেক্সট প্ৰশ্নটো হৈছে দি ফাৰ্ষ্ট অ' ডি আই চিৰিজ ৱাজ হেল্ড ইন ইণ্ডিয়া ইন ভাৰতত প্ৰথম এদিনীয়া আন্তৰ্জাতিক ক্ৰিকেট শৃংখলা কেতিয়া অনুষ্ঠিত হৈছিল অপশ্যন নম্বৰ এ নাইনটিন এইটি টু অপশ্যন নাম্বাৰ বি নাইণ্টিন এইট্টি থ্ৰী অপচন নাম্বাৰ চি নাইণ্টিন এইট্টি ইয়াৰ উত্তৰটো হ'ব অপশ্য়ন নাম্বাৰ এ নাইনটিন এইট্টি টু ঊনৈছশ বিয়াশী চনত ভাৰতত প্ৰথম এদিনীয়া আন্তৰ্জাতিক ক্ৰিকেট শৃংখলা অনুষ্ঠিত হৈছিল নেক্সট প্ৰশ্নটো হৈছে ডি মট' অলিম্পিক ইজ চিটিয়াছ আল্টিয়াছ ফৰ্টিয়াছ মেইনছ অলিম্পিকৰ মূলমন্ত চিটিয়াছ আল্টিয়াছ ফৰ্টিয়াছৰ অৰ্থ হৈছে অপশ্যন নাম্বাৰ এ ফাৰ অপচন নাম্বাৰ অপশ্যন নাম্বাৰ এই ফাৰ্ষ্ট ষ্টাৰ হায়াৰ ষ্ট্ৰংগাৰ অপশ্যন নম্বৰ বি ফাষ্টাৰ ষ্ট্ৰংগাৰ হায়াৰ ইয়াৰ উত্তৰটো হ'ব অপশ্যন নম্বৰ এ ফ আৰ হায়াৰ ষ্ট্ৰংগাৰ অলিম্পিকৰ মূলমন্ত চিত্ৰিয়াছ অল্টিয়া স্পৰ্টিয়াছৰ অৰ্থ হৈছে ফাষ্টাৰ দ্ৰুততৰ হায়াৰ উচ্চতৰ এণ্ড ষ্ট্ৰংগাৰ শক্তিশালী নেক্সট প্ৰশ্নটো হ'ল হোৱাট ডু দি ফাইভ ইণ্টাৰেষ্টিং ৰিংছ অন দ্য অলিম্পিক ফ্লেগ চিগনিফাই অলিম্পিক পতাকাত থকা পাঁচটা পৰস্পৰে জোৰা লগা চক্ৰই কি বুজায় অপশ্যন নম্বৰ এ ফাইভ চিজ অপশ্যন নম্বৰ বি ফাইভ কণ্টিনেন্টছ ইয়াৰ উত্তৰটো হ'ব অপশ্যন নম্বৰ বি ফাইভ কণ্টিনেন্টছ অলিম্পিক পতাকাত থকা পাঁচটা পৰস্পৰে যোৱাৰ লগা চক্ৰই পাঁচখন মহাদেশক বুজায় হু ইজ দি ৰাইটাৰ অফ দ্য বুক টাইটল ক্ৰিকেট মাই ষ্টাইল ক্ৰিকেট মাই ষ্টাইল গ্ৰন্থখনৰ লিখক কোন অপশ্যন নম্বৰ এ কপিল দেৱ অপশ্যন নম্বৰ বি শচীন টেণ্ডুলকাৰ ইয়াৰ উত্তৰটো হ'ব ক্ৰিকেট মাই ষ্টাইল গ্ৰন্থৰ লিখক হৈছে কপিলদেৱ নেক্সট প্ৰশ্নটো হ'ল নেম দি ফাৰ্ষ্ট বলাৰ ইন দি ৱৰ্ল্ড হু গটে হাত ৱিক ইন দি ভেৰি ফাৰ্ষ্ট অ'ভাৰ অ'ভে টেষ্ট ইনিংছ টেষ্ট ইনিংছৰ প্ৰথম অভাৰতে হেটিক অৰ্জন কৰা বিশ্বৰ প্ৰথম বলাৰজনৰ নাম কি অপশ্যন নাম্বাৰ এ অনিল গোমলে অপশ্যন নাম্বাৰ বি ইৰফান পাঠান ইয়াৰ উত্তৰটো হ'ব অপশ্যন নম্বৰ বি ইফান পাঠান নেক্সট প্ৰশ্নটো হৈছে ৰাৱলপিণ্ডি এক্সপ্ৰেছ ইজ দ্য নিকনেম অফি ফেমাছ ক্ৰিকেটাৰ্ছ হিজ নেমিজ ৰাৱলপিণ্ডি এক্সপ্ৰেছ এজন বিখ্যাত ক্ৰিকেটাৰৰ উপনাম তেওঁৰ নামটো কি ইয়াৰ উত্তৰটো হ'ব অপশ্যন নাম্বাৰ এ কপিল দেৱ অপশ্যন নাম্বাৰ বি শ্বেব আখতাৰ ইয়াৰ উত্তৰটো হ'ব অপশ্যন নাম্বাৰ বি শ্বয়ব আখতাৰ ৰাউলপিণ্ডি এক্সপ্ৰেছ হিচাপে খ্যাত এজন ক্ৰিকেটাৰৰ উপনাম অঁ ধন্যবাদ ভিডিঅ'টো আজিলৈ ইমানেই আছিলে যদি ভিডিঅ'টো ভাল পালে লাইক কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব